হাই লগৰবোৰ, আপোনালোকৰ সকলোৰে খবৰ ভাল না? আৰু মোৰ ভালেই আছে বৰ্তমান। আৰু কেতিয়াও যাতে বেয়া নহয় সেইটোৱে ভাব। আৰু এই মোৰ চৰাইকেইটা চাওকচোন। এইটো হৈছে মোৰ গঁৰাল, আৰু গঁৰালত ফুটা এটা থোৱা আছে। তাত সিফালেদি মানে চৰাইকেইটা ওলাই ৰাতিপুৱা। আৰু এই ৰাতিপুৱা উঠিকি মাৰি সিহঁতৰ হ'লে খুটিয়া খুটি খোৱা খুই একদম যেনিবা খাবহে নাপায় আৰু সিহঁতে ৰাতিটোতো খায়েই, আৰু দিনতো একদম হাহাকাৰ লাগি যায় সিহঁতক খাব কাৰণে। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কিন্তু লাইক কমেণ্ট একো নকৰে। মোৰ ভিডিঅ'বিলাক চাই আপোনালোকৰ ভাল লাগে নে বেয়া লাগে মই একো ধৰিবই নোৱাৰোঁ। আৰু কিবা যদি ভুল হৈছে সেইটোও ক'ব লাগে আপোনালোকে, আৰু কমেণ্টত মানে জনাব লাগে আৰু ভাল হৈছে বেয়া হৈছে কি হৈছে, আৰু ভিডিঅ'বিলাক কেনেকৈ দিব লাগে এতিয়া, কাৰণ মই নতুনকৈ ভিডিঅ' বনোৱা ষ্টাৰ্টহে কৰিছোঁ। ভালদৰে নাজানিবও পাৰোঁ, আৰু কথাবিলাক কোৱা নহ'বও পাৰে, কাৰণ আমি ঘৰত মানে ইমান লিখিত চিখিত কৈ থকা নহয়, যাহা তাহা কৈ থাকোঁ। সেইকাৰণে কথাবিলাক মানে ভালকৈ ওলাই নাহে। মোৰ এই ভিডিঅ'টিৰ জৰিয়তে আজি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ মোৰ ফাৰ্মখন কিদৰে বীজাণুমুক্ত কৰি ৰাখোঁ, কিদৰে চাফ চিকুণ কৰি ৰাখোঁ, আৰু কিদৰে চৰাই থকা জেগাবিলাক মানে পৰিষ্কাৰ কৰোঁ, তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। আৰু আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ফাৰ্মৰ চোতালখন সাৰোঁতে মোৰ কমচে কম আধা ঘণ্টা লাগি যায়, চাফ চিকুণ কৰোঁতে কি কৰোঁতে। আৰু মোৰ এই ভিডিঅ'টি যাতে সকলোৱে অসমবাসী সকলোৱে দেখা পায়, আৰু ফাৰ্মখন যাতে আগলৈ আৰু ডাঙৰ হয় সেয়া আপোনালোকে আশীৰ্বাদ কৰিব।
মই আহিছোঁ আমাৰ গঁৰালৰ ভিতৰলৈ চাফা কৰিব আৰু আমাৰ চৰাইবিলাক কণী পাৰি আছে আৰু কিছুমান পৰা নাই, কিছুমান পাৰি আছে। গোটেই পাৰিব হোৱা নাই আৰু 2 মাহমান হ'লে চৰাইবিলাক কণী পাৰিব আৰু চবে। এতিয়া কেইটামানহে পাৰি আছে আৰু কেইটামান উমটি লৈ আছে। ঔষধটিৰ নাম হৈছে P904 আৰু এই ঔষধটিৰ দ্বাৰাই আমি চৰাইৰ ফাৰ্মখন বীজাণুমুক্ত কৰোঁ। পানীৰ লগত মিহলাই আমি স্প্ৰে কৰোঁ আৰু আমাৰ এই স্প্ৰে বটলটো চাওকচোন, স্লাইচৰহে বটল, মানে স্প্ৰে মেচিন কিনিব পৰা নাই, সেইকাৰণে আমি স্লাইচৰ বটলতে স্প্ৰে মানে যিটো মেচিন সেইটো লগাই লৈছোঁ। আমি এই বীজাণুমুক্ত মেডিচিনটো সপ্তাহত এবাৰকৈ দিয়া হয়। চৰাই থকা জেগাবিলাকত আমি স্প্ৰেটো মাৰি দিওঁ যাতে চৰাইবিলাকক কোনো ধৰণৰ বীজাণুৱে এটেক কৰিব নোৱাৰে। এতিয়া এই ড্ৰিংকাৰৰ পানীবোৰ দিম আৰু পানীখিনি যাতে আপোনালোকে সদায় পৰিষ্কাৰ আৰু ভাল পানী ব্যৱহাৰ কৰে, নহ'লে আকৌ চৰাইবিলাক লেতেৰা পানী খাই থাকিলে চৰাইবিলাক বেমাৰ আজাৰ হ'ব, কি হ'ব। আৰু এতিয়াতো ঠাণ্ডা দিন আহি আছে, বেমাৰৰ ছিজন আহি আছে। আপোনালোকৰ সকলোৰে যাতে চৰাইবিলাক ভালদৰে যত্ন লয়। এতিয়া মই গঁৰালৰ ভিতৰত এই স্প্ৰে মেচিনৰ দ্বাৰা স্প্ৰে কৰি আছোঁ আৰু যাতে চৰাইবিলাক বীজাণুমুক্ত হয় সেইকাৰণে ভালদৰে স্প্ৰে কৰি আছোঁ। চৰাইবোৰ মানে
মানে আমাৰ তলতো থাকে তলতো স্প্ৰে কৰিছোঁ, ওপৰতো থাকে ওপৰতো স্প্ৰে কৰি দিছোঁ। কি চৰাই বাপ মালিকিনীকে ভয় কৰে, কি হ'ব এনটোৰ লগত। বাহিৰতো স্প্ৰে কৰি দিছোঁ মই এতিয়া। এতিয়া মোৰ মুৰ্গীকেইটাক চাউল দিম, সিহঁতে ৰাতিপুৱাৰ পৰা মানে আদাৰ দিয়া হোৱা নাই। সিহঁতে মানে ওচৰতে জংঘল আছে যে তাতে মানে খাই থাকে ৰাতিপুৱাৰ পৰা। ইমানটা সেইকাৰণে মানে ডিষ্টাৰ্ব নকৰে। আৰু এইকেইটা চাওকচোন, সিহঁতক মানে এক্সট্ৰাকৈ থৈ দিছোঁ, কাৰণ সৰু ডাঙৰ সিহঁতে মানে খোৱাত বহুত জুচ লাগে, সেইকাৰণে সিহঁতক সিফালে থৈ দিছোঁ। আৰু সিহঁতক চাল দিয়া দেখা পাই চাচোন, এতিয়া পাগলা হৈ উঠছে একদম। এইটো হৈছে আমাৰ জন্মগত লেঙেৰা চৰাই। ইয়াক মই মানে প্ৰথম আনোতেই ভৰিখন ভাঙাৰ কাৰণে মানে জিন্দা নাথাকোঁ বুলি ভাবিছিলোঁ আৰু, কিন্তু এনেকৈ খৰা খৰিকৈ হ'লেও দেখোন থাকছে। আপোনালোকে ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু সকলোৱে চাই থকাৰ বাবে মই আপোনালোকক ধন্যবাদ জনালোঁ। মোৰ এই চেনেলটো আপোনালোকে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰে যাতে। আৰু আজিলৈ মোৰ এই ভিডিঅ'টি ইমানতে সামৰিছোঁ। বাই বাই।